এইবাৰ আপোনালোকে বিজেপিত ভোট দিবনে? মই সকলোকে কোৱা নাই দেই, ৰব ৰব, মই মদাহী দাদাসকলক কৈছো। আৰু যিসকল দাদাৰ, মদাহী দাদাৰ ইনকম নাই, নিজৰ মাক বাপেকৰ ইনকমত চলি আছে, হয় নাই, তেওঁলোকে নিজৰ পৰিয়ালটোকে পোহপাল দিব নোৱাৰে, গতিকে সেইকেইটা টকাৰে কেনেকে মদ খাব? হয়তো তেওঁলোকে ঘৰৰ বাচন বৰ্তনৰ পৰা আদি কৰি সোণৰ গহনা সকলো বেচিব লাগিব, নহয় জানো, যিহেতু মদৰ দাম বাঢ়ি গ'ল। গতিকে লাষ্টত যিসকল মাক বাপেকৰ ওপৰত চলি আছে, যিহেতু বিয়া পাতিছে, লাষ্টত গৈ পেলাই নিজৰ মাইকীক বিক্ৰী কৰিব লাগিব। তাৰপিছত কি কৰিব? তাৰপিছত নিজৰ কিডনীয়ে বিক্ৰী কৰিব লাগিব, নহয় জানো। সঁচাকৈ মদৰ দাম যে বাঢ়িছে আৰু বেয়া লাগে বেচাৰা দাদাহঁতলৈ, তেওঁলোকেতো ধৰ্ণা দিব নোৱাৰে, নহয় জানো, গতিকে সকলোৱে গম পাব তেওঁলোক যে মদাহী বুলি। মই বাৰু এইসকলক কোৱা নাই, যিসকলে নিজেই ইনকম কৰিছে, দুপইচা ইনকম কৰিছে, তেওঁলোকে অলপ খাইছে, বা মইতো তেওঁলোককো অনুৰোধ কৰিছোঁ এইবোৰ বস্তু নাখাব। গতিকে আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক, বেহাৰবাৰী আউটপোষ্টত এটা ধুনীয়া কাহিনী লৈ আহিছে, আপোনালোকে চাওক তেতিয়া সকলো কথা। মদৰ দামটো বাহুতে ইমান দুখ নে? হেৰি মহাশয়, দাম বুলি নকবচোন, বহুত বেছি বঢ়াই দিলেহে, মানে টু মাচ। এইটো কৰিব নালাগিছিল, কিন্তু অকণ ভাবিব লাগিছিল এবাৰ, আমাৰ নিচিনা ডেডিকেটেড চিটিজেনৰ কথা। ৱাই ডেডিকেটেড চিটিজেনটো কেনেকৈ হ'ল? হৰি, মেক্সিমাম ৰেভিনিউ কোনে দিয়ে? আমি দিওঁ। আগৰডাল বাদ দিয়ক, এই যে গ'ল অলপতে লকডাউন, সেই সময়ত দেশৰ অৰ্থনীতি। আপোনালোকেতো এই ভিডিঅ'টো চালেই, নহয় জানো, এইখেত হৈছে বেহাৰবাৰী আউটপোষ্টৰ বীৰৰ ককায়েক হয়। তেখেতে আগতে লোকৈ বুলি আছিলে নাম, তেখেতে আগতে ভাওনাৰ মানে দিশত বহুত ধুনীয়াকৈ এক্টিং কৰি আমাক সঁচাকৈ বহুত বেছি মৰম দিছে। এতিয়া বেহাৰবাৰী আউটপোষ্টত আহি পেলাই তেওঁ এই বস্তুটোৰ ওপৰত এটা ধুনীয়াকৈ বুজাই পেলাই বেহাৰবাৰী আউটপোষ্টখনে এটা কাহিনীলৈ আহিছে, সঁচাকৈ বহুত বেছি ভাল লাগিলে। আৰু এটা কথা, এই শাসিত চৰকাৰখনক মোৰ ফালৰ পৰা এইটোৱে অনুৰোধ যে এই নিচাৰ দামটো যাতে কম দামীটো যাতে 1000 টকাৰ ওপৰত কৰক, মই সেইটোৱে বিচাৰোঁ। কাৰণ বহুতৰ ফেমিলি ধ্বংস হৈ গৈছে নিচাৰ কাৰণে, নহয় জানো, বহুত মৃত্যুমুখত পৰিছে। গতিকে মোৰ ফালৰ পৰা এইটোৱে অনুৰোধ, আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে 10 জনলৈ শ্বেয়াৰ কৰি দিয়ক। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই, আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নেপাওঁ।